ভতি আহিছো বাতৰি মাজলৈ গুৰুত্বপূৰ্ণ খবৰ ব্ৰেকিং নিউজ। জাৰ্মানীৰ নিৰ্বিচাৰ গুলী চালনাৰ ঘটনা আৰু নিৰ্বিচাৰ গুলী চালনাত 8জনকৈ লোক নিহত হৈছে। হানা চহৰত সংঘটিত হৈছে এই ঘটনা। প্ৰথমে এখন হুকা বাৰত আক্ৰমণ চলালে দুৰ্বৃত্তই আৰু পিছত পুনৰ আন এখন হুকা বাৰত চলোৱা হৈছিল আক্ৰমণ। এখন ক'লা ৰঙৰ বাহনত আহিছিল দুৰ্বৃত্তৰ দলটো, চলাইছিল নিৰ্বিঘ্নে গুলী। জাৰ্মানীৰ ঘটনা, হানাও চহৰখনত এই ঘটনা সংঘটিত হৈছে। নিৰ্বিচাৰ গুলীচালনাত 8জনকৈ লোক নিহত হৈছে আৰু কেইবাগৰাকীও আহত হোৱাৰ খবৰ লাভ কৰিছো। হানাও চহৰত এই ঘটনা। প্ৰথমে এখন চিচা বাৰত আক্ৰমণ চলাইছিল দুৰ্বৃত্তই, পুনৰ আন এখন হুকা বাৰত আক্ৰমণ চলাইছিল দুৰ্বৃত্তৰ দলে, তাৰপিছত পলায়ন কৰিছিল দুৰ্বৃত্তৰ দলটোৱে এখন ক'লা ৰঙৰ বাহনত। আৰু এতিয়া জৰুৰী অৱস্থা, যিহেতু 8গৰাকীকৈ লোক নিহত হৈছে এই নিৰ্বিচাৰ গুলীচালনাত। অৱশ্যে এতিয়ালৈকে কোনো লোকক বৰাদ্দ কৰা হোৱা নাই। বিভিন্নজনক সোধা পোছা কৰি আছে জাৰ্মানৰ আৰক্ষীয়ে, নিৰাপত্তা বাহিনীয়ে। আৰু জানিব পৰা মতে এটা ভয়ংকৰ কুটাঘাতৰ পৰিকল্পনা হয়তো কৰা হৈছিল, দুৰ্বৃত্তই হয়তো সেই ধৰণৰ পৰিকল্পনা কৰিছিল। আৰু এই মুহূৰ্তৰ খবৰ, জাৰ্মানীৰ এই গুলীচালনা ঘটনা অৱশ্যে কিহৰ বাবে এই গুলীচালনা কৰিছিল দুৰ্বৃত্তই, সেই কথা এই মুহূৰ্তত পোহৰলৈ অহা নাই।